হ্যালো ফ্রেন্ডস, ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল। আজি আমি কথা পাতিম রাষ্ট্রীয় নাগরিক পঞ্জী চমুকৈ NRC দ্বিতীয় খসড়া সম্পর্কে। NRC কর্তৃপক্ষ জনাই দিছে যে অহা 17 ফেব্রুয়ারীর পৰা NRCৰ বংশবৃক্ষ পরীক্ষার কাম আরম্ভ করা হব। আর এই ভিডিওটা আমি কথা পাতিম NRCৰ কামটো কোনটো পর্যায়লৈকে গৈছে বা NRCৰ দ্বিতীয় খসড়া যখন সেখন কেতিয়া প্রকাশ পাব। আর আপনি যদি আমার চ্যানেল প্রথমবার আহি আছে তেনহলে চ্যানেলটো সাবস্ক্রাইব করব আর ভিডিওটো প্রথম পৰা শেষলৈ চাই থাকিব। আহক আমি আরম্ভ করো। NRCৰ প্ৰথম খসৰা প্ৰকাশ পোৱাৰ পিছত আমাৰ বহুতো মানুহৰ নাম অন্তৰ্ভুক্ত হোৱা নাছিল। তাৰ বাবে আমাৰ মাজত এটা হাহাকাৰৰ সৃষ্টি হৈ গৈছিল যে আমাৰ নাম কিয় অন্তৰ্ভুক্ত হোৱা নাই। আৰু তাকে দেখি NRC কৰ্তৃপক্ষই স্পষ্ট কৰি দিছিল যে যিসকল মানুহৰ নাম প্ৰথম খসৰাত অন্তৰ্ভুক্ত হোৱা নাই তেওঁলোকৰ নাম দ্বিতীয় খসৰাত অন্তৰ্ভুক্ত কৰা হ'ব। আৰু সেইবাবে আমি দ্বিতীয় খসৰাৰ কাৰণে সদায় আবেগেৰে বাট চাই আছোঁ যে কেতিয়া দ্বিতীয় খসৰাখন আমাৰ মাজলৈ আহি যায়। আৰু NRC কৰ্তৃপক্ষই দিনে ৰাতিয়ে দ্বিতীয় খসৰাখনৰ কাৰণে কাম কৰি গৈ আছে। NRC কৰ্তৃপক্ষৰ মতে কিছুমান মানুহৰ বংশবৃক্ষ মিলা নাই আৰু তেওঁলোকৰ বংশবৃক্ষ পুনৰবাৰ পৰীক্ষা কৰিব লাগিব। তাৰ বাবে NRC কৰ্তৃপক্ষই যিসকল মানুহৰ বংশবৃক্ষ মিলা নাই তেওঁলোকৰ ঘৰে ঘৰে নোটিচ পঠিয়াই দিছে। আৰু যিসকল মানুহে নোটিচ পাইছে তেওঁলোকে অহা 17 ফেব্ৰুৱাৰীৰ পৰা নিজৰ ওচৰত থকা NRC সেৱা কেন্দ্ৰ যিটো সেইটোত গৈ বংশবৃক্ষ পৰীক্ষা কৰিব লাগিব। তাৰ বাবে তেওঁলোকে লিগেচি ডাটা কোড, ইংৰাজীত যাক KRN বুলি কোৱা হয়, আৰু লগতে ফটোসহ একপি প্ৰমাণ পত্ৰ লৈ নিজৰ ওচৰত থকা NRC সেৱা কেন্দ্ৰ তাত গৈ নিজৰ বংশবৃক্ষ পৰীক্ষা কৰিব লাগিব। আৰু এই কামটো 40 দিনলৈকে চলিব। যদি কাৰোবাৰ লিগেচি ডাটা কোড নিমিলে বা বেলেগ কোনোবা মানুহৰ কোড ব্যৱহাৰ কৰে তেতিয়াহ'লে NRC কৰ্তৃপক্ষই আইনমতে ইয়াক দণ্ডনীয় দিব। এটা তথ্যমতে অসমৰ মুঠ জনসংখ্যাৰ 4% মানুহে NRCত নিজৰ নাম অন্তৰ্ভুক্ত কৰাৰ কাৰণে আবেদন কৰা নাই। তাৰে কিছুমানে জানি বুজি কৰা নাই আৰু কিছুমানে নজনাকৈ কৰা নাই। আৰু দ্বিতীয় খচৰা যেতিয়া প্ৰকাশ পাব তেতিয়া NRC কৰ্তৃপক্ষই জনাব তেওঁলোকৰ কাৰণে কি ব্যৱস্থা কৰা হ'ব বা তেওঁলোকৰ নাম কেনেকৈ অন্তৰ্ভুক্ত কৰা হ'ব। অহা 17 ফেব্ৰুৱাৰীৰ পৰা NRCৰ বংশবৃক্ষ পৰীক্ষণৰ কাম আৰম্ভ কৰা হ'ব আৰু এই বছৰৰ ভিতৰত NRCৰ দ্বিতীয় খচৰাখন প্ৰস্তুত কৰা হ'ব। গতিকে আমি সকলোৱে মিলিজুলি চৰকাৰক সহায় কৰিব লাগে আৰু NRC কৰ্তৃপক্ষকো সহায় কৰিব লাগে এখন সুস্থ NRC প্ৰস্তুত কৰি উলিওৱাত, কাৰণ NRC হৈছে আমাৰ অসমীয়া জাতিৰ ৰক্ষা কবচ। যদি ভিডিওটো চাই আপোনাৰ ভাল লাগে তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব আৰু যদি আপুনি আমাৰ চেনেলত প্ৰথমবাৰ আহি আছে তেনেহ'লে ইয়াৰ চেনেলৰ লগটো আছে তাত ক্লিক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব। আপুনি হাঁহি থাকক, ধেমালি কৰি থাকক, কাৰণ জীৱনটো অকল দুদিনে, আৰু কৈ থাকক জয় আই অসম।